নমস্কাৰ। অভিযানৰ তৰফৰ পৰা আগবঢ়োৱা HTML পাঠ্যক্ৰমত আপোনালোক সকলোকে স্বাগতম। আজি এই পাঠ্যক্ৰমৰ তৃতীয় দিন আৰু আজি আমি আৰম্ভ কৰিম কিছুমান বেছিক নিয়ম যাৰ সহায়ত আমি নিজৰ ৱেব পেজটো বনাব পাৰিম। আজি এক প্ৰকাৰ আমি প্ৰেক্টিকেল কৰিব যত্ন কৰিম। এতিয়া প্ৰেক্টিকেলটো কৰিব পাৰি তাৰ আগত আমি এটা কথা চাব লাগিব যে আমাক কি ছফটৱেৰ লাগিব। আমি এটা কথা জানো যে মই আগতে এটা কথা কৈছোঁ যে যদি আপোনালোকে উইণ্ডোজ ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনালোকে নোটপেডটো ইউজ কৰিলে হ'ব। কিন্তু বৰ্তমান মোৰ যিটো অপাৰেটিং ছিষ্টেম সেইটো উইণ্ডোজ নহয়, সেইটো লিনাক্স। গতিকে মই লিনাক্সত যিটো নোটপেড আছে যাক লিফপেড বুলি কয়, মই সেইটো ইউজ কৰিব ট্ৰাই কৰিম। গতিকে বিনা দেৰি নকৰাকৈ আমি আমাৰ পাঠ্যক্ৰম আৰম্ভ ষ্টাৰ্ট কৰোঁ। ঠিক আছে, বলক পোনপ্ৰথমে আমি নিজৰ ডেস্কটপটোলৈ যাওঁ। এতিয়া ডেস্কটপটো এইটো হ'ল মোৰ ডেস্কটপ। এতিয়া আমি নিজৰ প্ৰথম ৱেব পেজটো লিখিম। এইটো হ'ল মোৰ লিফপেড। ঠিক আছে, এইটো লিফপেডটো অন কৰিলোঁ। ইয়াত বৰ্তমান মই একো লিখা নাই। ঠিক আছে, এতিয়া লিফপেড এইখিনি যিহেতু আমাৰ পূৰা ব্লেংক, গতিকে ইয়াৰ সহায়তে আমি কিছুমান ইয়াত লিখি মেলি আমি নিজৰ প্ৰগ্ৰামিংটো ষ্টাৰ্ট কৰিম। ঠিক আছে, যিহেতু আমি HTML প্ৰগ্ৰামিং কৰিছোঁ, প্ৰথম টেগটো কি আছিল? HTML। আৰু যেনেদৰে HTML আৰম্ভণি, ঠিক তেনেদৰে HTML শেষ। এইটো আৰম্ভণি টেগ আৰু এইটো হ'ল তাৰ আৰম্ভণি টেগ আৰু এইটো হ'ল তাৰ সামৰণি টেগ। হ'ল, ইয়াৰ ভিতৰত যিমানখিনি লিখিম সেইখিনি আমাৰ HTML পেজ হিচাপে আহিব। ঠিক আছে, HTML মেইন যিটো আমি জকা সেইটোতো বনালোঁ। এতিয়া HTML দুটা ভাগ আছিল, এটা হ'ল তাৰ বডি আৰু এটা হ'ল হেড। এতিয়া আমি তাৰ হেড পাৰ্টটো এডিট কৰিম। ঠিক আছে, হেড পাৰ্টটো এডিট কৰাৰ কাৰণে HEAD হেড টেগ আৰু ঠিক তেনেদৰে তাৰ সামৰণি হেড টেগ। এতিয়া হেড আৰু হেড টেগ লিখিলোঁ। এইখিনিৰ ভিতৰত আমি যি লিখিম সেইখিনিয়ে হেড টেগত আহিব। এতিয়া হেডৰ ভিতৰত আমি লিখিম টাইটেল, TITLE। এতিয়া টাইটেল কি বস্তু? মই আগতে কৈছিলোঁ টাইটেল হ'ল যিটো নাম ব্ৰাউজাৰৰ ওপৰত দেখা দিয়ে সেইটোৱে টাইটেল। এতিয়া টাইটেলৰ লগতে TITLE টাইটেল টেগ দুটাই আহি গ'ল। গতিকে www ইয়াৰ মাজত যি লিখিম এইখিনিৰ ভিতৰত এই যিখিনি মই মাৰ্ক কৰি দিছোঁ, এইখিনিৰ ভিতৰত যি লিখিম সেইটোৱে নাম হিচাপে ধৰা দিব, যেনে www.google.com। ঠিক আছে, google.com। বা সেইটো যদি নিলিখোঁ, যেনেকৈ আমাৰ প্ৰতিটো ৱেব পেজৰ ওপৰত লিখা থাকে GWGLE গুগল, সেই গুগলটো আমি লিখিব পাৰোঁ। গতিকে ঠিক আছে বাৰু, এইটোৱে থাকক, এতিয়া গুগল বুলিয়ে থাকক। ধৰি লোৱা আমি কি কৰিম আৰু এক প্ৰকাৰ গুগলৰ এটা নকল প্ৰতিকৃতি বনাব যত্ন কৰিম। ঠিক আছে, এতিয়া হেড পাৰ্টটোতো আমাৰ এডিট হৈ গ'ল। হেড পাৰ্ট আমাৰ এইখিনিত এডিট হৈ গ'ল। এতিয়া আমি কি লিখিম? তাৰ বডি পাৰ্ট, BODY বডি পাৰ্টৰ সামৰণি বডি টেগ BODY বডি। গতিকে এইখিনিৰ ভিতৰত যিমানখিনি লিখিম সেইটোৱে বডি পাৰ্ট। কি লিখিম? যিকোনো, যেনেকৈ ঠিক আছে HELLO ৱৰ্ল্ড, মাই নেম ইজ, কি লিখিম? অভিযান, ABHIJAN অভিযান। অলপ ডট দিলোঁ। ঠিক আছে, এইখিনি আমাৰ বেছিক HTML পেজ। বেছিক প্ৰগ্ৰামিংখিনি আমি কৰিয়ে পেলালোঁ। এইখিনি অলপ ছেপাৰেট কৰিবৰ কাৰণে, যাতে মানুহে পঢ়িলে বুজি পায়, আমি এইখিনি অলপ ছেপাৰেট কৰি দিম। ঠিক আছে, এতিয়া হ'ল কথাখিনি। এতিয়া জাষ্ট আমি তাক ছেভ কৰিম। ছেভ কেনেকৈ কৰে? Ctrl+S টিপাৰ লগে লগে উইণ্ডোজৰ ছেভ বাটনটো আহি যায়। এতিয়া মোৰ ছেভ কৰা যিখিনি মোৰ ডেস্কটপত বা স্ক্ৰীণত যি আহিছে আপোনালোকৰ তাত সেইটো নাহিব পাৰে, কাৰণ মোৰটো হ'ল লিনাক্স, আপোনাৰটো হ'ল উইণ্ডোজ। গতিকে ইয়াত কিন্তু বেছিক যিখিনি বস্তু সেইখিনি ঠিকে থাকিব। নামটো লিখেতো তলত উইণ্ডোজত তলত লিখা যায়, এইখিনি মানত লিখা যায়, কিন্তু লিনাক্সত ওপৰত লিখে। ঠিক আছে, লিখোঁ, নামটো দিওঁ মাই ফাৰ্ষ্ট ৱেব পেজ। হ'ল। এতিয়া চাব .html, এই যিটো HTML সেইটো অতিকৈ জৰুৰী। এইটো যদি নিদিয়ে কম্পিউটাৰটোৱে বুজিয়ে নাপাব যে এইটোৱে কি কৰিছে। যিহেতু HTML পেজ বুলি নাভাবি সি জেনেৰেল এটা টেক্সট ফাইল বুলি সি ছেভ কৰি থৈ দিব, যিটো আমাক নালাগে। আমাক HTML ফাইল লাগে। এতিয়া HTML ফাইলটো এইটো চাওক। HTML ফাইলটো ছেভ ক'ত কৰিম? ডেস্কটপত কৰিম। ডেস্কটপত কৰি ইয়াত ছেভ।
মোৰ ইতিমধ্যে এটা ফাৰ্ষ্ট ৱেব পেজ বুলি মোৰ এটা ইতিমধ্যে HTML পেজ বনাই থৈ দিছোঁ গতিকে নালাগে বাৰু অভাৰৰাইট ন মই নামটোৱে চেঞ্জ কৰি দিছোঁ ৱেব পেজ বুলি লিখোঁ অ'কে এইটো ছেভ হৈ গ'ল এতিয়া আহক মোৰ ডেস্কটপটোলৈ এইটো চাওক webpage.html কম্পিউটাৰটোৱে বুজি পাই গ'ল যে ইয়াত এটা HTML ফাইল আছে ঠিক আছে ইয়াত ক্লিক কৰোঁ ক্লিক কৰাৰ পিছত দেখা যাওক কি ওলায় এইটো চাওক এইটো হ'ল গুগল আমি য'ত ওপৰত লিখিছিলোঁ এইটো গুগল আৰু হেল্ল' ৱৰ্ল্ড মাই নেম ইজ অভিযান ছেম আছে যিটো ইয়াত দিয়া আছে গুগল সেইটো ইয়াত দিয়া আছে গুগল আৰু যিটো ইয়াত দিয়া আছে অভিযান সেইটো ইয়াত দিয়া আছে অভিযান যিখিনি ইয়াত লিখা আছে চব ইয়াত লিখা আছে মই এবাৰ টেষ্ট কৰি দেখাবলৈ ইয়াত চোৱা এই গোটেই বস্তুখিনি ইয়াত লৈ আহিলোঁ মানে এতিয়া টাইটেলটো এই দীঘল হৈ গ'ল ঠিক আছে মই এইটো ছেভ কৰিলোঁ Ctrl+S দি বা ইয়াত গৈ মেলি ছেভ Ctrl+S টিপিলোঁ আকৌ নিজৰ ডেস্কটপ ইয়াত আহি যেতিয়া মই ৰিফ্ৰেছ কৰিম ৰিফ্ৰেছ কৰাৰ লগে লগে ইয়াত চোৱা কি গ'ল এই ওপৰত এগাল আহি গ'ল তলত একো নাহিলে আৰু এবাৰ ছেভ কৰি দিম এই বস্তুখিনি তললৈ লৈ আহিম ইয়ালৈ লৈ আহিলোঁ গুগল ঠিক আছে ৱেব পেজ বুলি লিখি দিওঁ আৰু অভিযান লিখি দিয়া অ'কে ছেভ কৰা ছেভ হৈ গ'ল ইয়ালৈ আহিলোঁ ৰিলোড এইটো HTML গতিকে আমি এটা কথাটো গম পালোঁ যে আমি বেছিককৈ কেনেকৈ এখন ৱেব পেজৰ জকাটো গঠন কৰিব পাৰি আজি এতিয়া বাকীখিনি আমি পিছত পঢ়িম আজিৰ কাৰণে ইমানখিনি আৰু ষ্টে টিউন যাতে পাৰ্ট 4ৰ পিছত আমি ইয়াৰ ওপৰত আৰু ডিটেইল কিছুমান কথা জানিবলৈ যত্ন কৰিম তেতিয়ালৈকে ষ্টে টিউন ষ্টে হেল্ডি